আপোনালোকে জানে যে নোনা আৰু বৰলিয়া নদীৰ পানীয়ে আমাৰ বৰলিয়াৰ মঠাউৰিৰ ওপৰত বহি আৰু সমুখা এই দুই সাপৰ হৈছে হেৰি হৈছে খেলছো আৰু তাৰ ফলত আমাৰ নলবাৰী কামৰূপ বিশেষকৈ হাজু অঞ্চল আৰু নলবাৰী যথেষ্ট ক্ষতি হয় কমলপুৰৰো যথেষ্ট ক্ষতি হয় আজি মই ইয়াতে মথাউৰিটো চাব আহিছোঁ যাতে মথাউৰিটো শক্তিশালীভাৱে আমি বনাব পাৰোঁ ভৱিষ্যতৰ দিনত আৰু এটা দুটা ৰিলিফ কেম্পতো যাম ৰাইজৰ খবৰ যেতিয়া পানীটো কমি যাব ছাৰ টাৰ্গেট ল'ব লাগিব নৱেম্বৰ মাহত নৱেম্বৰৰ আগততো নহ'ব কিন্তু নৱেম্বৰৰ ভিতৰত যাতে কৰিব পাৰি আৰু নিৰ্মাণ চলি থাকোঁতেও মই চাব আহিম যাতে ভাল কৰি নিৰ্মাণ ছাৰ হাজো সমষ্টিৰ লগতে নলবাৰী সমষ্টিৰ পুনৰ চপৰা গাঁৱত ভীষণ ক্ষতি হৈছে এই ক্ষেত্ৰত আপুনি কি কৰে এছেছমেণ্ট কৰি ৰাস্তা ঘাট মানুহৰ ক্ষতি জন্তুৰ ক্ষতি গোটেইবিলাক হিচাপ নিকাচ কৰি যাক যেনেকে যি ধৰণে পাৰো আমি সহায় উন্নয়নত বহুত আজি মই আহিছো।